পোনপ্ৰথমে মই ৰাজেশ নাজাৰী অফিচিয়েল ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনালোঁ। চ' মই আজি বহুদিন পিছত এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টোৰ জৰিয়তে মই আলোচনা কৰিবলৈ আগবাঢ়িছোঁ যিটো নেকি আমাৰ পছন ট্ৰেকাৰ এপ। এই এপত আমি বেনিফিচিয়াৰীবিলাকৰ মোবাইল নাম্বাৰবিলাক আমি কেনেকৈ ভেৰিফাই কৰিব লাগে মই এই ভিডিঅ'ৰ জৰিয়তে দেখুৱাবলৈ আগবঢ়াইছোঁ। চ' আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব, আৰু লগতে মই দেখুৱাম যে কাৰোবাৰ মোবাইল নাম্বাৰবিলাক হেৰুৱাই যায়। তো হেৰুৱাই গ'লেতো আমি উইদাউট OTP ভেৰিফাই কৰিব নোৱাৰি, কাৰণ যদি বেনিফিচিয়াৰীৰ মোবাইল নাম্বাৰটো যদি আমি ভেৰিফাই কৰিব লাগে OTP দৰকাৰ, এই বেনিফিচিয়াৰী তাত OTP যাব, সেই OTPটো আমি এণ্ট্ৰি বা এণ্টাৰ কৰিহে আমি ছাবমিট দিখিনি ভেৰিফাই কৰিব লাগিব। চ' মই দেখুৱাই যাম মোবাইল নাম্বাৰটো আমি প্ৰফাইলত যাই কেনেকৈ চেঞ্জ কৰিব লাগে, চেঞ্জ কৰাৰ পিছত আমি ভেৰিফাই কৰিব লাগে। আৰু কি হয় ভেৰিফাই যেনিবা ছাপ'জ মোবাইল নাম্বাৰটো যদি আমি নতুনকৈ চেঞ্জ কৰি দিওঁ, আগৰ পুৰণা নাম্বাৰটো ইৰেজ কৰি কিনি, তো মানে লগে লগে ভেৰিফাই নহ'ব পাৰে, এইটো টাইম লাগিব পাৰে, 12 ঘণ্টামান বা 24 ঘণ্টামান লাগিবও পাৰে। চ' লগে লগে ভেৰিফাই নহ'ব পাৰে, নেক্সট দিনাখন ভেৰিফাই কৰিব পাৰিব। চ' মই এতিয়া দেখুৱাই আছোঁ, তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ ষ্টেপ বাই ষ্টেপ চাই গ'লে হ'ল। তো মই এতিয়া এজন বেনিফিচিয়াৰী 3 to 6 ইয়াৰ্ছৰ বেনিফিচিয়াৰী মই ভেৰিফাই কৰি দেখুৱাই দিম। এতিয়া মই ক্লিক কৰিলোঁ বেনিফিচিয়াৰী 3 to 6 ইয়াৰ্ছৰ বেনিফিচিয়াৰী মই ক্লিক কৰিম। তাৰপিছত ইয়াতে এটা বেনিফিচিয়াৰী মই ছিলেক্ট কৰিম। ইয়াতে ভেৰিফাই অপশ্যনটো দেখা পাইছে, মই ক্লিক কৰিলোঁ। মোবাইল নাম্বাৰ এতিয়া ৰিকুৱেষ্ট OTP দিব লাগিব, তেতিয়া বেনিফিচিয়াৰী তাত OTPটো যাব। চ' আপোনালোকে নিশ্চয় দেখা পাইছে OTP উইল চেণ্ড টু দিছ মোবাইল নাম্বাৰ, মানে সেই যিটো বেনিফিচিয়াৰীৰ মোবাইল নাম্বাৰ হয় সেই বেনিফিচিয়াৰী তাত যাব। তো মই OTP হেজ চেণ্ড টু ইয়োৰ মোবাইল নাম্বাৰ, মানে বেনিফিচিয়াৰী তাত গ'ল। তো এণ্টাৰ দা এতিয়া এণ্টাৰ OTP দিব লাগিব, এই বক্সবিলাক বক্সত 4 ডিজিট মানে যাব OTP। ইয়াতে 4 মিনিট 5 মিনিট টাইম নাম্বাৰটো উঠি আছে, ৱেইট ফৰ ফিউ মিনিটছ ফৰ দ্য OTP। তো আমি কেতিয়াবা 1 মিনিটত নাহিব পাৰে, 2 মিনিটত আহিবও পাৰে, বা 4 মিনিটৰ ভিতৰত আহিবও পাৰে, আমি অলপ ৰখি থাকিব লাগিব। তো আহিল, মই এণ্টাৰ কৰিলোঁ। তো এতিয়া এই ভেৰিফাই OTP ইয়াতে আমি ক্লিক কৰিব লাগিব, ৰঙা কালাৰ ইয়াতে ভেৰিফাই OTP ইয়াতে ক্লিক কৰিম। মোবাইল ভেৰিফিকেশ্যন কমপ্লিট বুলি দেখুৱাল, হয়নে? এতিয়া তো এইখিনিয়ে, ঠিক তেনেদৰে আপোনালোকেও ভিডিঅ'টো চাই কিনি কৰিলে হ'ল, আপোনালোকে নিশ্চয় বুজি পাইছে চাগে। চ' এনেদৰে আপোনালোকে ভেৰিফাই কৰিলে হ'ল। তো ইয়াৰ পিছত মই আৰু দেখুৱাম যে আমি প্ৰফাইলত যাই মোবাইল নাম্বাৰটো কেনেকৈ চেঞ্জ কৰিব লাগে। তো মই ক্লিক কৰিম, এতিয়া প্ৰফাইলত গ'লোঁ, মই আপডেট প্ৰফাইল, এইটো বেলেগ হয়, মানে বেলেগ কাৰোবাৰ মোবাইল নাম্বাৰ হেৰাইছে সেইটো মই চেঞ্জ কৰি দিম। এতিয়া মই সেইটো মোবাইল নাম্বাৰ ফাদাৰ মাদাৰ গাৰ্জেন সেইটো মই ইৰেজ কৰিম। এতিয়া ইৰেজ কৰি কিনি মই বেলেগ এটা নতুন নাম্বাৰ দি দিম, কাৰণ সেই মোবাইলটো হেৰাই গৈছে, মোবাইল নাম্বাৰটো হেৰাই গৈছে। চ' OTPটো আমি নাপামে, চ' সেইকাৰণে মই এইটো চেঞ্জ কৰি দিম এতিয়া মোবাইল নাম্বাৰটো। তো আপোনালোকেও ঠিক তেনেদৰে কৰিলে হ'ল। এতিয়া মই মোবাইল নাম্বাৰটো টাইপ কৰি দিম, টাইপ কৰিলোঁ। মই টাইপ কৰাৰ পিছত ইয়াতে ছাবমিট বাটনটো আছে ৰঙা কালাৰৰ, তো ইয়াতে আমি ছাবমিটত ক্লিক কৰিব লাগিব, তেতিয়া আপডেট হৈ যাব। তো মই এতিয়া ক্লিক কৰিম ৰেকৰ্ড আপডেশ্যন ইন প্ৰগ্ৰেছ প্লিজ চেক আফটাৰ চাম টাইমছ বুলি। লগে লগে মানে এইটো আপডেট কেতিয়াবা হ'বও পাৰে নহ'বও পাৰে, কেতিয়াবা টাইম লয়। এতিয়া আপডেটটো হৈ গৈছে, কিন্তু মানে কি হ'ল, এইটো ইয়াতে ভেৰিফাই অপশ্যনটো নাহিল। এইটো আমি 12 ঘণ্টা বা 24 ঘণ্টা বা নেক্সট দিনাখন আমি চাব লাগিব যে ভেৰিফাই অপশ্যনটো আহিছে না নাই। তেতিয়া ভেৰিফাই অপশ্যনটো যদি আহে তেতিয়া ভেৰিফাই কৰি দিলে হ'ল, তেতিয়া হৈ যাব। তো এইখিনিয়ে, তো ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় বুজি পাইছে, তো ঠিক তেনেদৰে আপোনালোকে ভেৰিফাই কৰিলে হ'ল। ধন্যবাদ, মই ইয়াতে ভিডিঅ'টো সামৰণি মাৰিলোঁ।